আজি শুভ মহালয়া, আজিৰ পৰা আৰম্ভ হ'ল শুভ দুৰ্গা পূজাৰ শুভ লগ্ন। ইতিমধ্যে দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈছে চৌদিশ। এয়া হৈছে তেজপুৰৰ পৰিৱেশ। তেজপুৰত আজি পুৱতি নিশাৰ পৰাই এনেধৰণে দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰ হৈছে, কাৰণ আজি হৈছে শুভ মহালয়া আৰু আজিৰ দিনটোতে বিশ্বাস কৰা হয় যে দেৱী দুৰ্গাই আজিৰ দিনটোতে মৰ্তলৈ আগমন হয়, আৰু সেইবাবেই ভক্তগণে এনেধৰণে দেৱী দুৰ্গাক আবাহন কৰে আৰু দেৱীয়ে যাতে দুৰ্গতিনাখিনি দেৱীয়ে যাতে ধৰালৈ আগমন হোৱাৰ পিছত ভক্তগণক আশীৰ্বাদ দিব পাৰে, তেওঁ সেইবাবে এনেধৰণে তেওঁলোকে আবাহন আৰম্ভ কৰে। শুভ শুভ নিরাশি ত্রৈলোক্য শুভ দে নমঃ রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ি ভুবন মোহিনী যিহেতু আজিৰ দিনটোত বিশ্বাস কৰা হয় যে পুৰু পিতৃপক্ষৰ অন্ত হয় আৰু দেৱীপক্ষৰ আৰম্ভ হয়, আৰু দেৱীপক্ষৰ আৰম্ভণিতে এইধৰণে দেৱী দুৰ্গাৰ মংগল চাৰণ আৰম্ভ হয়। আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণে দেৱী দুৰ্গাৰ মংগল চাৰণ আৰম্ভ হৈছে। ভক্তগণে এনেধৰণে দেৱী দুৰ্গাৰ মংগল চাৰণ কৰে। আই গিরি নন্দিনি নন্দিতমেতি বিশ্ব বিনোদিনি নন্দেনুথে গিরিবর বিদ্ধ শিরোদিনি বাসিনি বিষ্ণু বিলাসিনি জিষ্ণুনুতে ভগবতি হে সিতি কন্ত কুটুম্বিনি ভূরি কুটুম্বি ভূরি কুটে জয় জয় হে এনেধৰণে এতিয়া দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হৈছে চৌদিশ, কাৰণ আজিৰ পৰা আৰম্ভ হৈছে মহালয়া আৰু মহালয়াৰ লগে লগে দুৰ্গতি নামখিনি দেৱী দুৰ্গাৰ আৰাধনাৰ যি পূজা, দুৰ্গা পূজাৰ আজি শুভ লগ্নৰ আৰম্ভ হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।